सालर उज्जवलता एतिया आपुनार हातर मुठित केचा जलकिया ভাল নোপোৱা মানুহৰ সংখ্যা তেনি কম ভাতৰ হৈতে কাহিৰ কাহত এটা কেচা জলকীয়া লোৱাটো বহুতৰে অভ্যাস জলকীয়া অবিহনে গুটি ৰন্ধন প্ৰণালী যেন আধৰুৱা মাছ মাংসই কওক বা অন্য ব্যঞ্জনেই কওক আনকি সুদা ভাত গৰাহৰ লগতো জলকীয়া নহলে সকলো মিছা কেচা জলকীয়াত কেপচাইচিন নামৰ এক উপাদান থাকে যাৰ বাবে ইয়াৰ সোৱাদ জ্বলা হয় কেচা জলকীয়াত প্ৰচুৰ পৰিমাণে ভিটামিন সি ভিটামিন বি ছিক্স ভিটামিন এ আইৰণ কপাৰ পটাশিয়াম তথা শর্করা থাকে যি আমাৰ শৰীৰৰ বাবে অতি প্ৰয়োজনীয় ইয়াত থকা ডায়েটৰী ফাইবাৰ আমাৰ হজম শক্তিৰ বাবে অতি উপযোগী কেঁচা জলকীয়াত থকা ভিটামিন সিয়ে ছাল সুস্থ আৰু সুন্দৰ কৰি তোলাৰ লগতে ইয়াত থকা এণ্টিবেক্টেৰিয়েল উপাদানে ছালৰ বিভিন্ন ধৰণৰ সংক্ৰমণ ৰোধ কৰাত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে জলকীয়াৰ খাৰ আৰু ভিটামিনবোৰে সূৰ্যৰ অতি বেঙুনীয়া ৰশ্মিবোৰৰ পৰা আমাক ৰক্ষা কৰে ই চুলিৰ সুৰক্ষাটো বিশেষ ভূমিকা লয় শৰীৰত হোৱা সামান্য ঘাঁহ বা কটা চিঙা আদিটো কেঁচা জলকীয়াই সহায় কৰে কেঁচা জলকীয়া নিয়মিত খালে হাৰ্টৰ বিভিন্ন সমস্যাৰ পৰা বাচি থাকিব পাৰি নাৰ্ভৰ সমস্যা কেঁচা জলকীয়া খালে নিৰাময় হয় ঠাণ্ডাৰ দিনবোৰত হোৱা জ্বৰ কাঁহ চৰ্দি আদি নিৰাময়ৰ বাবে কেঁচা জলকীয়া খাব লাগে ইয়াত থকা ভিটামিন এ হাড় দাঁত আদি মজবুত কৰে কেঁচা জলকীয়াই শৰীৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতাও বৃদ্ধি কৰে সেয়েহে আহক ভাতগৰাহৰ সৈতে এটা কেঁচা জলকীয়া খাই শৰীৰ ৰোগমুক্ত কৰোঁ গুৱাহাটীৰ পৰা ৰাতুল ৰাজবংশীৰ সহযোগত প্ৰণামী শৰ্মা নিউজ হেল্থ প্লাছ।